ইউটিউব চেনেল ৰুবুল বস, আপোনালোকে যদি মোৰ স্ক্ৰীণৰ আহি থকা নিচিনাকৈ যদি আপোনালোকে ভিডিঅ' বনাব খুজিছে, আপোনালোকে এই ভিডিঅ'টো আপোনালোকে মজা কৰি চাওক। মোৰ নিচিনা ভিডিঅ' বনাব আপোনালোকে শিকি যাব। চাওক আৰু সেই গাইছ, আমি এতিয়া স্ক্ৰীণত আহি পালোঁ। স্ক্ৰীণত আহি পোৱাৰ আগতে এতিয়া ফেচবুকৰ ওচৰত ফিক্স মোশ্যনটোত আপোনালোকে টিপি দিব। ফিক্স মোশ্যনটোত টিপাৰ পিছত ৰ'ব ৰ'ব, মই ফাৰ্ষ্টৰ পৰা কৰি দেখাই আছোঁ আপোনালোকক মজা কৰি। ৰ'ব ৰ'ব, কাটি লগাই অলপ টাইম ৰখা, কাটি আছোঁ। হ'লে আৰু কাটা এনেকুৱাকৈ আপোনালোকৰ তাত আহিব। ৰ'ব, এনেকুৱাকৈ এইটো তিনিগুণীয়া ছাইডৰটোত আপোনালোকে টিপি দিব। টিপি দিয়াৰ পিছত আপোনালোকে এইটো বিজি ছিষ্টেমৰ এটা আছে, এইটো টাইম আৱাৰ্ছৰ আৱাৰ্ছৰ টিপি আপোনালোকে তেতিয়া মই যেনেকৈ প্ৰথমে কাটিলোঁ তেনেকুৱাকৈ আপোনালোকে এইটো এনেকৈ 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 দিব। ঠিক আছে গাইছ, বঢ়িয়াকৈ আপোনালোকে দিব, কিন্তু বেয়াকৈ দি দিলে আপোনালোকৰ ভিডিঅ'টো ভাল নহ'ব। এইটো এটা টেৰা বেকেচি নিচিনা আপোনালোকে জুমিঙৰ ওচৰত এইটো আপোনালোকে টিপি দিব। জুমিঙৰ ওচৰত টিপাৰ পিছত এইটো কম বেছিকৈ ল'ব পাৰে, মই কম কৰি লৈছোঁ। এনেকৈ দিব, এনেকৈ মজা কৰি দিব আৰু গাইছ, কিন্তু যাহা তাহা নিদিব। যাহা তাহা দিলে আৰু আপোনালোকৰে বেয়া হৈ যাব ন গাইছ, সেইটো কাৰণে মজা কৰি আপোনালোকে এইটো দিব। এনেকৈ চাওক হৈ গ'ল, এনেকৈ দিব গাইছ, কি মজা হৈছে চাওক। এইখিনিয়ে আৰু গাইছ কৰিব লগা, বেলেগ একো কাম নাই ইয়াতে। মজা আপোনালোকেতো দেখা পালে মই কেনেকৈ মজাকৈ বনালোঁ, আপোনালোকেও এনেকৈ মই নিচিনাকৈ চাই চাই যদি বনাই মজা, নিশ্চয় মজা হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।